শিলচৰ আহিছিলোঁ ৰামকৃষ্ণ মিছনৰ শতবাৰ্ষিকী অনুষ্ঠানত যোগ দিয়াৰ বাবে আৰু শতবাৰ্ষিকী অনুষ্ঠানত যোগদান কৰি সঁচাকৈয়ে গৌৰাম্বিত হ'লোঁ আৰু ৰামকৃষ্ণ মিছনত যিখন চিকিৎসালয় তেওঁলোকে কোনো ধৰণৰ মাচুল নোলোৱাকৈ দুখীয়া ৰাইজৰ কাৰণে সেৱা আগবঢ়ায় সেই চিকিৎসালয়খনত অসম চৰকাৰৰ পৰা পাঁচ কোটি টকা আগবঢ়োৱাৰো প্ৰতিশ্ৰুতি দিছোঁ আমাৰ বৰাক উপত্যকাৰ অসমীয়া মাধ্যমৰ বিদ্যালয় দেশভক্ত তৰুণৰাম ফুকন বিদ্যালয়ৰো আজি সোণালী জয়ন্তী আছিলে সেই সোণালী জয়ন্তী উৎসৱতো মই যোগদান কৰোঁ আৰু বিশ্ব আমাৰ বিদ্যালয়খনৰ বাবে ছাত্ৰ আৰু ছাত্ৰী নিবাস নিৰ্মাণ কৰি দিয়াৰো মই প্ৰতিশ্ৰুতি প্ৰদান কৰোঁ আমাৰ শিলচৰ চিভিল হস্পিটেলখনত আমি এটা আই চি ইউ ক্ৰিটিকেল কেয়াৰ আমি উইং এটা নিৰ্মাণ কৰিব খুজিছো প্ৰায় চৌব্বিশ কোটি টকা ব্যয় কৰি তাৰো আজি আমি ইয়াতে আধাৰশিলা স্থাপন কৰিলো আৰু শিলচৰত আমাৰ যি ইণ্টিগ্ৰেটেড ডি চি অফিচ হৈ আছে তাৰ কাষত আমি এটা খুব ধুনীয়া চাৰ্কিট হাউচ নিৰ্মাণ কৰিব খুজিছো ছাব্বিছ কোটি টকা ব্যয় হ'ব তাৰো আজি আমি ইয়াতে তাৰো আজি আমি ভাৰ্চুৱেলি আধাৰশিলা স্থাপন কৰিছো পিছত মই আকৌ শিলচৰ আহিম কিন্তু আজি মই দিল্লী যাবলগীয়া হোৱা বাবে অলপ দেৰি কাৰণে শিলচৰত আহিব পাৰিছোঁ এপ্ৰিল মে' মাহত পুনৰ ভাল কৰি শিলচৰলৈকে আহিম ফ্লাইঅভাৰৰ এতিয়া পাব্লিক কনচাল্টেশ্যন হৈ গ'ল গতিকে আমি ভাবোঁ যে অহা দুমাহৰ ভিতৰত আমি টেণ্ডাৰ কৰিব পাৰিম দুটা ফেজত ফ্লাইঅভাৰখন হ'ব প্ৰথম হ'ব আমাৰ কেপিটেলৰ পৰা কেপিটেলৰ পৰা নেশ্যনেল হাইৱে পইণ্ট ছেকেণ্ড পৰ্যায়ত হ'ব আই হস্পিটেলৰ পৰা কেপিটেল পইণ্ট মানে ৰামনগৰ চ' টো ফেজত হ'ব আৰু প্ৰথম ফেজটো আমি খুব সোনকালে টেণ্ডাৰ কৰিব পাৰিম বুলি আমি ভাবিছোঁ হ'ব আমাক দি থাকে ভিতৰত টেণ্ডাৰে হৈ যাম মোৰ লগত ললিপ পলিপ নাই আৰু মই যিটো কওঁ সেইটো কৰি দিওঁ চিংকিং জোনৰ কামটোতো ভাল কৰি চলি আছে আৰু কামটোত অকণমান খুব টান কাম এইটো গতিকে টান কাম যেতিয়া অলপ সময় লৈ কৰা ভাল যদি জল্ডা জল্দি কৰিব লগা কয় সেইটো ভাঙি গলে মানুহে পিছত বেয়া পাবৰ ভালে হব দুটামান টকা যাব পকেটৰ পৰা নাই